পুনৰ পৰিধান কৰিব মাস্ক। আকৌ আহিল কোভিড নীতি নিৰ্দেশনা। প্ৰশাসনে জাৰি কৰিলে কেইবাটাও কঠোৰ নিষেধাজ্ঞা। ৰাজ্যত ভয়ংকৰভাৱে বৃদ্ধি হৈছে কোভিডৰ সংক্ৰমণ। প্ৰতিদিনেই শ লোক আক্ৰান্ত হৈছে কোভিডত। কৰোণাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি কাছাৰ জিলা প্ৰশাসনে জাৰি কৰিলে কেইবাটাও নিৰ্দেশনা। কৰোণাৰ ভয়াৱহ সংক্ৰমণৰ বাবে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰিলে কাছাৰ প্ৰশাসনে। সকলো কাৰ্যালয় কৰ্মচাৰীয়ে পৰিধান কৰিব লাগিব মাস্ক। চিকিৎসক চিকিৎসাকৰ্মীসকলেও মাস্ক পৰিধান কৰিব লাগিব। চিকিৎসালয়ত সেৱা আগবঢ়োৱাৰ সময়ত চিকিৎসক চিকিৎসাকৰ্মীসকলে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। জনসমাৱেশ ৰাজহুৱা স্থানতো পৰিধান কৰিব লাগিব মাস্ক। সকলো ব্যৱসায়িক প্ৰতিষ্ঠানৰ কৰ্তৃপক্ষই মানি চলিব লাগিব কোভিড নিৰ্দেশনা। চেনিটাইজাৰ মাস্ক ব্যৱহাৰৰ লগতে মানি চলিব লাগিব সামাজিক দূৰত্ব। ৰাজহুৱা স্থানত থু পেলোৱাটো নিষেধাজ্ঞা। মাস্ক নহ'লে কোনো গ্ৰাহকে লাভ নকৰিব পেট্ৰল। কাছাৰৰ সকলো পেট্ৰল পাম্পে গ্ৰাহকসকলক দেখা পোৱাকৈ আঁৰিব লাগিব নো মাস্ক নো ফিউল সম্বলিত বেনাৰ। শ্বপিং মল বেংক কাৰ্যালয়তো আঁৰিব লাগিব নো মাস্ক নো এণ্ট্ৰি বেনাৰ। কাছাৰত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ। বৰ্ধিত সংক্ৰমণ ৰোধ কৰিবলৈ দ্ৰুতগতিত ভেকচিন প্ৰদান কাৰ্য চলোৱাৰ নিৰ্দেশ কাছাৰ উপায়ুক্তৰ। উল্লেখ্য, যোৱা বুধবাৰৰ দিনটোত কোভিডত আক্ৰান্ত হৈছে 590 জন লোক। কোভিডৰ বৰ্ধিত সংক্ৰমণে পুনৰ চিন্তিত কৰিছে সকলোকে। নিউজ এক্স, ঈশান নিউজ।